জন্নতৰ অপেক্ষা কৰি নৰক যন্ত্ৰণা ভগিছে ধুবুৰীবাসীয়ে। জন্নত পাবলৈ তিনিবাৰকৈ আজমলক জিকাইছিল ধুবুৰীবাসীয়ে। এইবাৰ ধুবুৰী হব নেকি আজমলৰ বাবে প্ৰত্যাহ্বান? কোন হব ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী? স্বৰ্গ বা জন্নতৰ শৰ্টকাট ৰাস্তা বিচাৰি একাংশ ধুবুৰীবাসীয়ে তিনিবাৰকৈ সাংসদ হিচাপে নিৰ্বাচিত কৰিছে বদৰুদ্দিন আজমলক। আজমলক ভোট দি কোনোবাই জন্নত পাইছে নে নাই সেইটো পাছৰ কথা, কিন্তু জন্নতৰ অপেক্ষা কৰি এতিয়া নৰক যন্ত্ৰণাত ভুগিছে ধুবুৰীবাসীয়ে। সেয়েহে এইবাৰ ধুবুৰীৰ পৰা আজমলক উৎখাতৰ সংকল্প লৈছে কংগ্ৰেছে। গোলকগঞ্জৰ কংগ্ৰেছ বিধায়ক আব্দুছ চুবহান আলী চৰকাৰৰ অভিযোগ, জান্নাতৰ সপোন দেখুৱাই বহু মানুহৰ পৰা ভোট আদায় কৰে আজমলে, আৰু এই প্ৰচাৰ কাৰ্য চলাই নিবৰ বাবে আজমলৰ আছে নিৰ্দিষ্ট কিছুমান লোক। সেয়েহে তৃণমূল পৰ্যায়ত ভেটি নথকা স্বত্তেও ধুবুৰীৰ পৰা তিনিবাৰকৈ সাংসদ হিচাপে জয়ী হবলৈ সক্ষম হৈছে বদৰুদ্দিন আজমল। অভিযোগ বিধায়ক চুবহান আলী চৰকাৰৰ। ইউডিএফ দল কব গলে আপোনালোকেতো জানে, ইমান দিনে আপোনালোকে চাইছে মানে বটলত পানী পৰা, নিজে এজন পীৰ বুলি এজন ধৰ্মীয় গুৰু হিচাপে তাক ভোট দিলে অহা দিনত হয়তোবা জান্নাত পোৱাত সুবিধা হ'ব, এনেকুৱা তাৰ এটা টীম আছে। তাৰ আমাৰ বদৰুদ্দিন আজমল চাহাবৰ এনেকুৱা এটা টীম আছে, এই টীমটো মানুহৰ মাজত এনেকুৱা কথা প্ৰচাৰ কৰি গৈ থাকে। আপোনালোকে কি বিচাৰে? একো নিবিচাৰে। আপোনালোকে যদি ভোট দিয়ে যদি জিকি যায় আপোনালোকে অহা দিনত আপোনালোকে জান্নাত পাব। উল্লেখযোগ্য যে AIDF-ৰ সৈতে কংগ্ৰেছৰ মিত্ৰতাৰ সম্ভাৱনা সম্পূৰ্ণৰূপে নুই কৰিছে ৰাহুল গান্ধীয়ে। ফলত এসময়ত কংগ্ৰেছৰ দখলত থকা ধুবুৰী লোকসভা সমষ্টি এতিয়া পুনৰুদ্ধাৰ কৰাৰ চেষ্টা চলাব কংগ্ৰেছে। ইতিমধ্যে ধুবুৰী লোকসভা সমষ্টিৰ বাবে কেইবাগৰাকী কংগ্ৰেছ প্ৰাৰ্থী নাম আহিছে পোহৰলৈ। কোন হ'ব ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী? ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী হ'ব পাৰে কংগ্ৰেছ নেতা ৰকিবুল হুছেইন, প্ৰাক্তন মন্ত্ৰী ৱাজেদ আলী চৌধুৰীও হ'ব পাৰে কংগ্ৰেছ প্ৰাৰ্থী। বৰ্তমানৰ বৰপেটাৰ সাংসদ আব্দুল খালেক, প্ৰাক্তন সাংসদ আব্দুল হামিদৰ নামো চৰ্চাত ধুবুৰী সমষ্টিৰ বাবে। অধিবক্তা আৰু তাহেৰ বেপাৰী আৰু পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ নামো চৰ্চালৈ আহিছে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে। কংগ্ৰেছৰ দাবী, আটাইতকৈ দুৰ্বল প্ৰাৰ্থীগৰাকীয়েও যদি ধুবুৰীৰ প্ৰতিদ্বন্দ্বিতা কৰে এইবাৰ পৰাস্ত কৰিবলৈ সক্ষম হ'ব আজমলক। চৰ্চিত নামবিলাকৰ ভিতৰত আজিৰ দিনত আছে আমাৰ প্ৰাক্তন মন্ত্ৰী, আজিৰ দিনত বিধায়িনী দলৰ উপদলপতি ৰকিবুল হুছেইন চাহাব, আমাৰ মাজত আছে বৰ্তমান আমাৰ ধুবুৰী নতুন যি ডেলিমিটেশ্যনৰ পিছত লোকসভা তৈয়াৰ হৈছে, সেই লোকসভাত পৰি যোৱা ভোটাৰ হিচাপে আমাৰ সাংসদ আব্দুল খালেক মহোদয়, আমাৰ মাজত আছে আব্দুল হামিদ এক্স সাংসদ, তিনিবাৰ সি সাংসদ হৈছিল আমাৰ ধুবুৰী লোকসভাৰ পৰা, আমাৰ প্ৰাক্তন মন্ত্ৰী ৱাজেদ আলী চৌধুৰীয়েও টিকট বিচাৰিছে আমাৰ মাজৰ পৰা, তেওঁ এবাৰ আজমলৰ লগত যদিও হাৰিছে আজিৰ দিনত ভাল নিজে প্ৰিপাৰেশ্যন লৈ আছে। আমাৰ মই শুনামতে আজিৰ দিনত আৰু আমাৰ বিচাৰিছে এডভকেট আবু তাহিৰ আলী বেপাৰী ধুবুৰীৰ, আকৌ আমাৰ গোৱালপাৰা পশ্চিম সমষ্টিৰ বিধায়ক আমাৰ ৰচিত মণ্ডলেও বিচাৰি আছে। এইবুলি কংগ্ৰেছৰ সকলোতকৈ বেয়া কেণ্ডিডেটজনক যদি টিকট দিয়া হয় সেইজনে আজমলক হৰুৱাব, আৰু সকলোতকৈ ভাল কেণ্ডিডেটজনে কেইবা লাখ ভোটত জিকিব। ব্যুরো রিপোর্ট, দ্য ক্রস কারেন্ট।